পৰীক্ষাৰ্থীসকলৰ মাজত প্ৰতিযোগিতা বৃদ্ধি হোৱাৰ লগে লগে 90% বা 95% নম্বৰ পোৱাটো আজিকালি এটা ট্ৰেণ্ডত পৰিণত হৈছে। যদি আমি বিগত 3-4 বৰ্ষৰ বোৰ্ড পৰীক্ষাৰ ফলাফলৰ তালিকাসমূহ লক্ষ্য কৰোঁ, 90% নম্বৰ পোৱা শিক্ষাৰ্থীৰ এখন দীঘলীয়া তালিকা দেখিবলৈ পাওঁ। এইবোৰ দেখিলে এনেকুৱা লাগে যেন 90% নম্বৰ পোৱাটো একেবাৰে সহজ কথা, কিন্তু ইয়াৰ বাস্তৱতা কি? প্ৰতিগৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষাত ভাল নম্বৰ লাভ কৰিব বিচাৰে। যদি কোনো বিশেষ কষ্ট নকৰাকৈ 90% বা 95% নম্বৰ লাভ কৰিব পাৰি, তেন্তে সকলোৱে লাভ কৰিলেহেঁতেন। নমস্কাৰ, মই দিগন্ত। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে কেৱলমাত্ৰ 10 দিনত বোৰ্ড পৰীক্ষাত 95% নম্বৰ লাভ কৰাৰ কৌশলৰ বিষয়ে আলোচনা কৰিম। সকলো তথ্য ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। আমাৰ এইটো চেনেলত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱা সুপৰিকল্পিত প্ৰস্তুতিৰ বিভিন্ন কৌশল, বিষয় অনুসৰি প্ৰশ্নোত্তৰ, অধ্যয়ন কৌশল, মডেল প্ৰশ্নকাকত আদিৰ দৰে বিভিন্ন শৈক্ষিক বিষয়ত বহুতো ভিডিঅ' উপলব্ধ হৈ আছে। তোমালোকে ভিডিঅ'বোৰ চাবা। ভিডিঅ'বোৰ যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ দ্বাৰা উপকৃত হ'লে লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। গতিকে বেছি সময় নষ্ট নকৰি বলা এতিয়া মূল বিষয়টো আলোচনা কৰোঁ। মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত কেৱলমাত্ৰ 10 দিন অধ্যয়ন কৰি 95% নম্বৰ লাভ কৰিব পাৰিনে? যদিও বা কৌশল বা উপায়বোৰ আনক কওঁতে সহজ যেন লাগে, কিন্তু এইবোৰ অনুসৰণ কৰাটো কঠিন বা বিৰক্তিকৰ কাম। যদি কোনো এগৰাকী পৰীক্ষাৰ্থীয়ে তেওঁ আগতে একো পঢ়া শুনা কৰা নাই, তেনে ক্ষেত্ৰত তেওঁৰ বাবে এইটো কঠিন হ'ব। আৰু যদি কোনো এগৰাকী পৰীক্ষাৰ্থীয়ে একান্ত মনেৰে আৰু সম্পূৰ্ণ নিষ্ঠাৰে তেওঁৰ পঢ়া শুনা কৰি আহিছে, পৰীক্ষাৰ বাবে ফলপ্ৰসূ প্ৰস্তুতি কৰি আহিছে, তেন্তে তেওঁৰ বাবে 90 বা 95% নম্বৰ পোৱাটো অতি সহজ। ধৰি লোৱা কোনো এজন পৰীক্ষাৰ্থীয়ে তেওঁ এনে 80 বা 85% নম্বৰ পালেহেঁতেন। যদি তেওঁ পৰীক্ষাৰ আগৰ 10 দিন কেইটামান পদক্ষেপ অনুসৰণ কৰি তেওঁ পুনৰ ৰিভিজন আৰু পাঠ্যক্ৰমৰ সৈতে সম্পূৰ্ণৰূপে পুংখানুপুংখ হয়, তেন্তে তেওঁ আৰু 10% নম্বৰ বৃদ্ধি কৰিব পাৰিব। সেই পদক্ষেপকেইটা হ'ল, প্ৰিবোৰ্ড পৰীক্ষাৰ প্ৰশ্নকাকত বা নতুন মডেল প্ৰশ্নকাকত প্ৰেক্টিচ কৰিব লাগিব। প্ৰতিটো বিষয়ৰ চিলেবাছ আৰু ব্লু প্ৰিণ্টবোৰ পুনৰ এবাৰ চাই লৈ তাত কিছুমান এনেকুৱা লেচন আছে য'ৰ পৰা সৰ্বাধিক নম্বৰৰ প্ৰশ্ন পৰীক্ষাত আহে। কিছুমান এনেকুৱা প্ৰশ্ন আছে যিবোৰ পৰীক্ষাত অহাৰ সম্ভাৱনা থাকে, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়সমূহ চিনাক্ত কৰি সেইবোৰ অধ্যয়নক অগ্ৰাধিকাৰ দিব লাগিব। পৰীক্ষাৰ মাজত থকা গেপ অনুসৰি নিৰ্দিষ্ট বিষয়ত পৰ্যাপ্ত সময় আবণ্টিত কৰি প্ৰস্তুতি কৰিব লাগে। এইকেইদিন সুস্থ হৈ থাকিব লাগে, পৰ্যাপ্ত পৰিমাণে জিৰণি লোৱা, ভালকৈ খোৱা লোৱা কৰা। অধ্যয়নৰ এই তীব্ৰ সময়ছোৱাত পৰীক্ষাৰ্থীসকলে শাৰীৰিক আৰু মানসিক সুস্থতাৰ যত্ন লোৱাটো অতি গুৰুত্বপূৰ্ণ। মনত ৰাখিবা, শৈক্ষিক সফলতাৰ লক্ষ্য লোৱাটো গুৰুত্বপূৰ্ণ হ'লেও নিজৰ যত্ন লোৱাটো সমানেই গুৰুত্বপূৰ্ণ। তোমালোকৰ প্ৰস্তুতি সফল হওক তাৰে কামনাৰে আজিলৈ ইমানতে এৰিলোঁ। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বহুতো দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ লিংক আছে, তোমালোকে এবাৰ চাই ল'বা। ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।